বিশ্বনাথর বালিচাং আদর্শ চিকিৎসালয়ত আয়ুষ্মান ভৱ অভিযানৰ স্বাস্থ্য মেলাৰ আয়োজন। বিশ্বনাথৰ বালিচাং আদর্শ চিকিৎসালয়ত আয়োজন কৰা হয় আয়ুষ্মান ভৱ অভিযানৰ স্বাস্থ্য মেলা। সপ্তাহ দিনজোৰা কাৰ্যসূচীৰে আয়োজিত এই আয়ুষ্মান ভৱ অভিযানৰ কাৰ্যসূচীৰ জৰিয়তে বিশেষকৈ পিছপৰা এলেকা গাঁও অঞ্চলসমূহত চৰকাৰী স্বাস্থ্য সেৱাৰ সুবিধা প্ৰদান কৰিছে। সেই উদ্দেশ্যে আজি বালিচাং আদর্শ চিকিৎসালয়ত বিশ্বনাথ জিলা যুটীয়া স্বাস্থ্য সঞ্চালক ডাঃ যোগেন চন্দ্ৰ বেয়ে আয়ুষ্মান ভৱ অভিযান স্বাস্থ্য মেলাৰ শুভ উদ্বোধন কৰে। সহ অধীক্ষক ডাঃ ৰঞ্জিত কুমাৰ দাসৰ দ্বাৰা আধৰা সভাত বিভিন্ন বিভাগৰ চিকিৎসকসকলক সম্বৰ্ধনা জনোৱাৰ লগতে আয়ুষ্মান ভৱ অভিযানৰ স্বাস্থ্য মেলাত বিভিন্ন বিভাগৰ বিশেষজ্ঞৰ দ্বাৰা চিকিৎসা সেৱা প্ৰদান কৰাৰ ওপৰত আলোকপাত কৰে। যুটীয়া জিলা স্বাস্থ্য সঞ্চালক ডাঃ যোগেন চন্দ্ৰ বেয়ে জানিব দিয়া অনুসৰি প্ৰসূতি আৰু স্ত্ৰীৰোগ, শিশু চিকিৎসা, শল্য চিকিৎসা, নাক কাণ আৰু ডিঙি, চকু আৰু মনোৰোগৰ উপৰিও সংক্ৰমিত ৰোগ চিকিৎসা সেৱা প্ৰদান কৰাৰ কথা সদৰি কৰে। বিশেষজ্ঞৰ দ্বাৰা চিকিৎসা প্ৰদান কৰিব লগা প্ৰায় সপ্তাহজোৰা এই আয়ুষ্মান ভৱ অভিযানৰ স্বাস্থ্য মেলা অব্যাহত থাকিব বুলি জানিব দিয়ে। সম্প্ৰতি বালিচাং স্বাস্থ্য মেলাত স্ত্ৰীৰোগ বিশেষজ্ঞ ডাঃ সৌৰভ কুমাৰ গোস্বামী, শিশুৰোগ বিশেষজ্ঞ ডাঃ নৰেন কুটুমৰ উপৰিও ডাঃ দেৱ কুমাৰ বৰদলৈয়ে উন্নতমানৰ চিকিৎসা সেৱা প্ৰদান কৰিছে। একেদৰে জিলাখনৰ অন্তৰ্গত গহপুৰৰ কলাবাৰী আদৰ্শ চিকিৎসালয় আৰু বিহালীৰ বৰগাং আদৰ্শ চিকিৎসালয়ত আয়ুষ্মান ভৱ অভিযানৰ স্বাস্থ্য মেলা আয়োজন কৰা হ'ব বুলি সঞ্চালক ডাঃ বেয়ে জানিব দিয়ে। লগতে স্বাস্থ্য মেলাত আয়ুষ্মান কাৰ্ডো বিতৰণ কৰা হয়। চিকিৎসালয়খনৰ কৰ্মচাৰী, নাৰ্ছ, আশাকৰ্মীসকলে সহযোগ কৰা প্ৰায় সহস্ৰাধিক ৰাইজে এই স্বাস্থ্য মেলাত চিকিৎসা সেৱা গ্ৰহণ কৰে। আজি বালিচাং মডেল হস্পিটেলত চি এছ চি লেভেলৰ আয়ুষ্মান খেলমেলাৰ আজি আয়োজন কৰা হৈছে আৰু ইয়াৰ লগত সংগতি ৰাখি আমি ৰাইজে এই খেলমেলাত সকলোখিনি সুবিধা পাব পাৰে, চিকিৎসা সেৱা পাব পাৰে, তাৰ কাৰণে ব্যৱস্থা ৰখা হৈছে। আৰু এই খেলমেলাত আমি আমাৰ স্পেচিয়েলিষ্ট ডক্টৰ, বিশেষকৈ গাইনী, চাৰ্জাৰী, পেডিয়াট্ৰিক্স, ডেণ্টেল চাৰ্জন, লগতে তেজপুৰ মেডিকেল কলেজৰ পৰা আমাৰ স্কিন স্পেচিয়েলিষ্ট, মেডিচিন স্পেচিয়েলিষ্ট, আমাৰ আই স্পেচিয়েলিষ্ট আৰু এন টি স্পেচিয়েলিষ্ট আহি পাইছে। গতিকে ৰাইজে এই সুবিধাখিনি গ্ৰহণ কৰিব পাৰিব। আয়ুষ্মান মেলা আমি বিশ্বনাথ ডিষ্ট্ৰিক্টত বিভিন্ন পৰ্যায়ত আমি কৰি আহিছোঁ। আমাৰ যিটো হেলথ এণ্ড ৱেলনেছ চেণ্টাৰ, সেইখিনিত আমি প্ৰতিটো হেলথ এণ্ড ৱেলনেছ চেণ্টাৰ কভাৰ হ'ব পৰাকৈ আমি ব্যৱস্থা কৰিছোঁ আৰু সেই গাঁও অঞ্চলত সেই হেলথ এণ্ড ৱেলনেছ চেণ্টাৰছত আমি চলাই আহিছোঁ। লগতে পি এইচ চি লেভেলত কৰিছোঁ। আমাৰ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত তিনিখন চি এইচ চি আছে, বালিচাং, কলাবাৰী আৰু বৰগাঁও মডেল হস্পিটেল, এইখন তিনিটা আছে। আজি চি এইচ চি লেভেলৰ বালিচাং মডেল হস্পিটেলত আজি প্ৰথম আমি শুভাৰম্ভ কৰিছোঁ। গতিকে আয়ুষ্মান ভৱ এই কাৰ্যসূচী এটা দীঘলীয়া কাৰ্যসূচী, যোৱা 17 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈকে আয়ুষ্মান সেৱা পখৰাৰ এই কাৰ্যসূচী আছে। এই কাৰ্যসূচীৰ প্ৰথম কাৰ্যসূচী আছে আয়ুষ্মান আপনে দুৱাৰ তক, অৰ্থাৎ আয়ুষ্মান মানুহৰ পদূলিমুখত, নিজৰ পদূলিমুখত এই কাৰ্যসূচী আমি লৈছোঁ। আয়ুষ্মান কাৰ্ড আমি যিখিনি বনাইছোঁ সেইখিনি প্ৰত্যেকখন ঘৰৰ মানুহখিনিয়ে যাতে পাব পাৰে সেইখিনি আমি বিতৰণ কৰাৰ ব্যৱস্থাটো কৰা হৈছে। এই কাৰ্যসূচী আগৰ পৰাই চলি আছে, সেইখিনি আমি এই কাৰ্যসূচীৰ মাজত আমি ৰাখিছোঁ। আৰু আয়ুষ্মান চি এইচ চি হেলথ এণ্ড ৱেলনেছ চেণ্টাৰ লেভেলৰ যিখিনি হেলথ মেলা সেইখিনি আমি কৰিছোঁ আৰু তাত বিভিন্ন পৰ্যায়ত তেনেধৰণে আমি কাৰ্যসূচী লৈছোঁ যে অসংক্ৰামক ৰোগৰ কাৰণে আমি এটা বেলেগে কৰিছোঁ, সংক্ৰামক ৰোগৰ কাৰণে আমি বেলেগে কৰিছোঁ, আৰু মাতৃ আৰু শিশুৰ মেলা আমি বেলেগে কৰিছোঁ। আৰু লগতে আমি কিছুমান ধৰক চিকল চেল এনিমিয়া বুলি আছে, লগতে কেটাৰেক, আই আই স্ক্ৰিনিং, এইখিনি আমি পৰ্যায়ক্ৰমে কৰি আহিছোঁ। গতিকে ৰাইজে এইখিনি সুবিধাখিনি গ্ৰহণ কৰিব পাৰিব বুলি আমি আশা ৰাখিছোঁ। বিশ্বনাথৰ পৰা ৰমেশ চন্দ্ৰ চৰণ, ৰিপৰ্ট নিউজ মেগনেট, এনি